ডিয়াৰ ষ্টুডেণ্টছ আজি মই তোমালোকৰ কাৰণে আন এটি ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি কুৱেশ্যন বেংকৰ পৰা সমাধা কৰিম এম চিকিউবিলাক মুদ্ৰা আৰু বেংক ব্যৱস্থা নামৰ চেপ্তাৰটিৰ পৰা দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ চেপ্টাৰ অৰ্থনীতি খণ্ডৰ প্ৰথম অধ্যায় ইয়াৰ পৰা আগে পিছে অহা যিবিলাক প্ৰশ্ন আছে সেইবিলাক আৰু সাম্ভাব্য যিবিলাক প্ৰশ্ন আছে এইবাৰৰ মেট্ৰিক ফাইনেলৰ কাৰণে সেইকেইটা মই তোমালোকক বাছনি কৰি দিম আৰু কুৱেশ্যন বেংকত যিমানবোৰ এম চিকিউ দি আছে সেই আটাইবোৰ সমাদা কৰি দিম গতিকে সকলোৱে ভিডিঅ'টি শেষলৈ চাবা আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা তেন্তে ব'লা দেৰি নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ বহুবিককল্পিততা অতি চমু প্ৰশ্নাৱলী দিছে ভাৰতীয় ষ্টেট বেংক মূলতঃ এটা ডেছ অপশ্যন চাৰিটা দিছে ইয়াৰ ভিতৰত অপশ্যন বি বাণিজ্যিক বেংক দুই নম্বৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংকটো হ'ল ডেছ চাৰিটাৰ ভিতৰত বি শুদ্ধ ভাৰতৰ ৰিজাৰ্ভ বেংক তিনি নম্বৰ তলত উল্লেখ কৰা মুদ্ৰাৰ প্ৰকাৰৰ ভিতৰত অবিহিত মুদ্ৰাটো হ'ল ধনাদেহ মুদ্ৰা অপশ্যন বি শুদ্ধ এইটো ধনাদেহ বা চেক মুদ্ৰা বুলি কোৱা হয় বা নিকট মুদ্ৰা বুলিও কোৱা হয় মনত ৰাখিবা চাৰি নম্বৰত তলত উল্লেখ কৰাবোৰৰ কোনটো কৃষি উন্নয়ন বেংক অপশ্যন এ শুদ্ধ নাবাৰ্ড পাঁচ নম্বৰ কোন বছৰত অসমৰ গাঁৱলীয়া বেংকসমূহক অসম গ্রামীণ বিকাশ বেংক নামেৰে নামকৰণ কৰা হৈছিল অপশ্যন বি শুদ্ধ দুহেজাৰ ছয় চনত ছয় নম্বৰ সোতৰশ সত্তৰ চনত ভাৰতত প্ৰথমে তলত দিয়া কোনটো বেংক স্থাপন কৰা হৈছিল অপশ্যন বি শুদ্ধ বেংক অৱ হিন্দুস্থান সাত নম্বৰত দিছে তলৰ কোনটো কেন্দ্ৰীয় বেংক পৃথিৱীৰ সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক অপশ্যন বি শুদ্ধ ৰিস্ক বেংক অৱ ছুইডেন মানে ছুইডেনৰ ৰিস্ক বেংক আঠ নম্বৰ তলত উল্লেখ কৰা কোনটো বিত্তীয় প্ৰতিষ্ঠান ভাৰতবৰ্ষত ক্ষুদ্ৰ উদ্যোগ খণ্ডৰ আধুনিকীকৰণ সম্প্ৰসাৰণ আৰু উৎপাদিত সামগ্ৰীৰ বজাৰ সৃষ্টিৰ অৰ্থে ঊনৈছশ নব্বৈ চনৰ পৰা কাৰ্যকৰী কৰা হৈছিল অপশ্যন বি শুদ্ধ ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক চমুকৈ ইয়াক চিডবি বুলি কোৱা হয় স্মল ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক তাৰপিছত ন নম্বৰত দিছে মুদ্ৰাৰ ক্ৰম বিকাশৰ ধাৰা অনুসৰি পাঁচটা পৰ্যায় হ'ল অপশ্যন বি শুদ্ধ বিনিময় প্ৰথা জন্তুমান প্ৰথা অমুদ্ৰিত ধাতুমান ধাতুমান আৰু কাগজী মুদ্ৰা তাৰ পিছত কি আছে চাও ব'লা তাৰপিছত দিছে তলৰ কোনকেইটা বিকল্প মুদ্ৰাৰ বৈশিষ্ট্য এক নম্বৰত দিছে সাধাৰণ গ্ৰহণযোগ্যতা পূৰ্ণ সাদৃশ্যতা তাৰল্য গুণ মুদ্ৰাৰ স্থিৰতা ইয়াৰ চাৰিওটাই মুদ্ৰাৰ বৈশিষ্ট্য গতিকে অপশ্যন ডি সুত্ৰ এঘাৰ নম্বৰ তলত দিয়া বিকল্পবোৰৰ পৰা মুদ্ৰাৰ মুখ্য কাৰ্য দুটা চিনাক্ত কৰা মুদ্ৰা হৈছে বিনিময়ৰ মাধ্যম মুদ্ৰাই সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্য সম্পাদনা কৰে মুদ্ৰাই স্থগিত দানা পাওনাৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদনা কৰে মুদ্ৰাই মূল্যৰ ভাণ্ডাৰ হিচাপে কাৰ্য সম্পাদনা কৰে এই চাৰিটাৰ ভিতৰত প্ৰথম দুটাই মুদ্ৰাৰ মুখ্য কাৰ্য আৰু তলৰ দুটা মুদ্ৰাৰ গৌন কাৰ্য গতিকে তোমালোকক মুখ্য কাৰ্য চিনাক্ত কৰিবলৈ দিছে অপশ্যন এ শুদ্ধ বাৰ নম্বৰ চলিত মানত কাক বোলে শ্বৰ্ট কুৱেশ্যন এইটো শিকিবা যাক দি দিছু সার্কল করে দিছো এইবিল তোমালে যে হোক উলিয়াই কিবা আর যদি কোনো প্রশ্নের উত্তর নোপা তো তোমালোকে কমেন্ট করবা মই তার উত্তর দিয়ার ব্যবস্থা কৰিম তারপর তেরো নম্বর দিছে নীতি আয়োগের অধ্যক্ষ কোন ইয়ার উত্তর প্রধানমন্ত্রী পনেরো নম্বর চোদ্দ নম্বর চাওয়া ডদ্রার একটা বৈশিষ্ট্য ইয়াত মানে সাধারণ গ্রহণযোগ্যতা পূর্ণ সাদৃশ্যতা তারল্য গুণ সহজে নষ্ট হবা গুণ বৈশিষ্ট্য নহয় বলে কৈছে কিন্তু এই চারিওটাই মুদ্রার বৈশিষ্ট্য ইয়াত কিবা একটা কুয়েশনের মিষ্টেক আছে তলত দিয়াব শুদ্ধ নে অশুদ্ধ লিখা দেহ এখনত কাগজি মুদ্রা ছপা করা ব্যাংকর একচেতীয় অধিকার এই শুদ্ধ তারপর পণ্য বিনিময় প্রথা কি সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ প্ৰত্যক্ষ আদান প্ৰদানক পুণ্য বিনিময় প্ৰথা বুলি এইটো তোমালোকে জানিব লাগিব পুণ্য বিনিময় প্ৰথা আৰু বিনিময় প্ৰথা একে কথা প্ৰথা ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংকৰ নাম কি সকলোৱে জানা ভাৰতীয় ৰিজাৰ্ভ বেংক তাৰপিছত পাঁচ নম্বৰত যিটো কুৱেশ্যন দিছোঁ চোৱা মুদ্ৰাৰ লগত সংযোজিত হৈ থকা দুটা অসুবিধা লিখা তাৰমানে মুদ্ৰাৰ কুফল বা মুদ্ৰাই সৃষ্টি কৰা অসুবিধা বা মুদ্ৰাৰ অসুবিধা একেই এন্সাৰ হ'ব সাত নম্বৰত বিনিময় প্ৰথাৰ অসুবিধাসমূহ কি কি বিনিময় প্ৰথাৰ অসুবিধা চাৰিটা তোমালোকে আলোচনা কৰি শিকিবা মানে বহলাই ব্যাখ্যা কৰি শিকিবা পৰীক্ষাত কমন পৰিবই হয় দুটা বা চাৰিটা লিখিবলৈ আহিব জানিবই লাগিব সকলোৱে তাৰ পিছত দিছে চোৱা আঠ নম্বৰত ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰধান কাৰ্যসমূহ আলোচনা কৰা এতিয়া প্ৰশ্নটো এনেকৈ দিছে কিন্তু কিতাপত তোমালোকৰ আছে কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী সেইটোৱেই ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কাৰ্যাৱলী গতিকে সেইটো শিকিবা তোমালোকে দহ নম্বৰ নাবাৰ্ড কি ইয়াৰ প্ৰধান কাৰ্যবোৰ কি কি ধুনীয়াকৈ শিকিবা ইয়াত মই তোমালোকক কেৱল বাছি দিয়া আৰু এম চিকিউখিনিহে পঢ়ি শুনাই দি আছোঁ তাৰপিছত অতিৰিক্ত কিছুমান প্ৰশ্ন দিয়া হৈছে চোৱা এম চিকিউ তলৰ কোনটো মুদ্ৰাৰ বৈশিষ্ট্য নহয় ইয়াত চাৰিটা অপশ্যন দিছে তাৰে বি নম্বৰটো সূত্ৰ মুদ্ৰা সহজে নষ্ট হোৱা সামগ্ৰী হ'ব পাৰে এইটো ভুল হৈ আছে দুই নম্বৰ তলৰ কোনটো মুদ্ৰাৰ কাৰ্য নহয় চারিটা কার্য দিছে তাৰে ডি নম্বৰটো নহয় মুদ্ৰাই মূল্যৰ ভাণ্ডৰ হিচাপে কাৰ্য সম্পাদন নকৰে আমি জানো এইটো করে তিনি নম্বর দিছে কোনটো কেন্দ্ৰীয় বেংকৰ কাৰ্য অপশন বি শুদ্ধ কেন্দ্ৰীয় বেংকে কাগজী মুদ্ৰা সপা কৰে চাৰি নম্বৰত দিছে তলৰ কোনটো বেংকে ক্ষুদ্ৰ উদ্যোগিক উন্নয়নৰ কাম করে সিড এ পাঁচ নম্বৰত দিছে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক ভাৰতীয় ৰিজাৰ্ভ বেংক স্থাপিত হৈছিল অপশ্যন বি শুদ্ধ ঊনৈছশ পঁয়ত্ৰিছ চনত মনত ৰাখিব তোমালোকে শিকিব লাগিব তাৰ পিছৰখিনি চোৱা কেন্দ্ৰীয় বেংক হৈছে বেংকসমূহৰ বেংক কথাহাৰ কৈছিল অপশ্যন ডি শুদ্ধ ছেমুৱেলচনে সাত নম্বৰ কাগজী মুদ্ৰা যোগান ধৰাৰ একমাত্ৰ অধিকাৰ অপশ্যন চি শুদ্ধ কেন্দ্ৰীয় বেংকৰ আঠ নম্বৰ ভাৰতৰ প্ৰধান চৈধ্যটা বাণিজ্যিক বেংক প্ৰথম ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল ঊনৈছশ ঊনসত্তৰ চনত অপশ্যন এ শুদ্ধ ন নম্বৰ অসম সমবায় এপেক্স বেংক লিমিটেড স্থাপন কৰা হয় অপশ্যন বি শুদ্ধ ঊনৈছশ আঠচল্লিছ চনত পিছত খালী ঠাই পূৰণ কৰিবলৈ দিছে মই লিখি দিছোঁ শুনি লোৱা লিখি ল'বা এক নম্বৰ সামগ্ৰীৰ বিপৰীতে সামগ্ৰীৰ পাৰ্থক্য বিনিময়েই হ'ল ডেছ ইয়াত হ'ব বিনিময় প্ৰথা ডেছ হ'ল সা সামগ্ৰীৰ মূল্যৰ ভাণ্ডাৰ অপ খালী ঠাইত হ'ব মুদ্ৰা হ'ল সা সামগ্ৰীৰ মূল্যৰ ভাণ্ডাৰ মুদ্ৰাৰ ডেছ গুণ থাকিব লাগিব এইটো হ'ব তাৰল্য গুণ থাকিব লাগিব চাৰি নম্বৰ মুদ্ৰাই সা সামগ্ৰীৰ মূল্যৰ মাপকাঠি হিচাপে কাৰ্য সম্পাদন কৰে মই খালী ঠাই পূৰণ কৰিয়ে গৈছোঁ পাঁচ নম্বৰ মুদ্ৰাই স্থগিত দেনা পাওনাৰ মানদণ্ড হিচাপে কাৰ্য সম্পাদন কৰে ছয় নম্বৰ কোলা মুদ্ৰা উৎপত্তিৰ কাৰণ হ'ল অৰ্থনৈতিক অপৰাধ সাত নম্বৰ বেংক এবিধ বিত্তীয় অনুষ্ঠান যি ঋণৰ ব্যৱসায় কৰে আঠ নম্বৰ ছুইডেনৰ ৰিস্ক বেংক সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক ন নম্বৰ থলুৱা প্রচেষ্টাৰ ভিত্তিত গঢ় লৈ উঠা অসমৰ প্রথমটো বেংক হ'ল গুৱাহাটী বেংক ন নম্বৰ দহ নম্বৰ কেন্দ্ৰীয় বেংকে ডেছ চফা কৰে কাগজী মুদ্ৰা চফা কৰে এঘাৰ নম্বৰ ডেছ বেংকে আমানত মুদ্ৰা বা ঋণ মুদ্ৰাৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে এইটো হ'ব ইয়াত ভুল লিখা হৈ আছে বাণিজ্যিক বেংক নহয় এইটো হ'ব কেন্দ্ৰীয় বেংকে আমানত মুদ্ৰা বা ঋণ মুদ্ৰাৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে বাৰ নম্বৰ ডেছ বেংকে সঞ্চয় সংগ্ৰহ কৰে এইটো হ'ব বাণিজ্যিক বেংকে সঞ্চয় সংগ্ৰহ কৰে তেৰ নম্বৰ গ্ৰাম্য ঋণৰ যিবোৰ কাৰ্য ৰিজাৰ্ভ বেংকে সম্পাদন কৰিছিল সেইবোৰ কাৰ্য দেশলৈ হস্তান্তৰ কৰা হ'ল নাবাৰ্ডলৈ হস্তান্তৰ কৰা হ'ল চৈধ্য নম্বৰ চিডবিৰ মুখ্য কাৰ্যালয় ডেছত অৱস্থিত লক্ষ্ণৌত পোন্ধৰ নম্বৰ প্ৰথা মুদ্ৰাৰ ক্ৰম বিকাশৰ ডেজ বুলি ক'ব পাৰি প্ৰথম পৰ্যায় বুলি ক'ব পাৰি ষোল্ল নম্বৰ পন্য বিনিময় প্ৰথাত দ্ৰব্যৰ সলনি দ্ৰব্যৰ ডেজ সংঘটিত হৈছিল প্ৰত্যক্ষ বিনিময় সংঘটিত হৈছিল সোতৰ নম্বৰ বিনিময় প্ৰথা কাৰ্যকৰী হোৱাৰ বাবে ড ব্যক্তিৰ অভাৱ পৰস্পৰ পৰিপূৰক হ'ব লাগে দুজন ব্যক্তিৰ তাৰপিছত দিছে ওঠৰ নম্বৰত মুদ্ৰাই যি কাৰ্য কৰে সিয়ে মুদ্ৰা কথাহাৰ কৈছিল ৱাকাৰে নামটো মনত ৰাখিবা ৱাকাৰে ঊনৈছ নম্বৰ মুদ্ৰা নিয়ন্ত্ৰণৰ জৰিয়তে ডেজ মুদ্রার যোগান কম বেশি পাৰে কেন্দ্রীয় ব্যাংক বিশ নম্বর অর্থনীতিবিদ ক্রাউথারর মতে দেশসলেই হল ব্যাংক পূর্বপুরুষ এটু মহাজন ব্যাপারী আদি লোক লোকস একুশ নম্বর দেহর সকল মানুহৰ মাজত প্রচলিত মুদ্রার দেশ বোলে বিহিত মুদ্রা বলে ষোল্লশ ছাপন্ন চনত স্থাপিত ছুইডেনৰ ডেছ বেংক ডেছ সবাতোকৈ পুৰণি কেন্দ্ৰীয় বেংক ৰিজভ বেংক মুদ্ৰা দুয়ো প্ৰকাৰৰ প্ৰকৃত মুদ্ৰা আৰু হিচাপ নিকাচৰ মুদ্ৰা এইটো মনত ৰাখিবা প্ৰকৃত মুদ্ৰা আৰু হিচাপ নিকাচৰ মুদ্ৰা তাৰপিছত ইয়াত বহুতো কুৱেশ্যন দিয়া হৈছে বেছিভাগ কুৱেশ্যনেই তোমালোকৰ লং কুৱেশ্যনত গুচি যাব আৰু দিবলৈ আছে কিন্তু এই যে যিকেইটা চাৰ্কোল কৰি দিছোঁ এইকেইটা তোমালোকে শিকিবা পৰিৱৰ্তনীয় কাগজী মুদ্ৰা কি অপৰিৱৰ্তনীয় কাগজী মুদ্ৰা কি আদেশ মুদ্ৰা কি বিহিত মুদ্ৰা কি চৈধ্য নম্বৰ বাণিজ্যিক বেংকৰ সংজ্ঞালিখা ওঠৰ নম্বৰ অমুদ্ৰিক ধাতুমান ব্যৱস্থাত বিনিময়ৰ মাধ্যম হিচাপে কি ব্যৱহাৰ কৰা হৈছিল বাইছ নম্বৰ মান মুদ্ৰা কি তেইছ নম্বৰ ক'লা মুদ্ৰাৰ উৎপত্তিৰ কাৰণ কি চৌব্বিছ নম্বৰ বেংক কি পঁচিছ ভাৰতবৰ্ষৰ প্ৰথমটো বেংক কেতিয়া স্থাপন হৈছিল ছাব্বিছ ভাৰতবৰ্ষৰ প্ৰথমটো বেংকৰ নামটো কি সাতাইছ ভাৰতীয় ৰিজাৰ্ভ বেংক কেতিয়া স্থাপিত হৈছিল ঊনত্ৰিছ আই ডি বি আই মানে ইট বি বেংক কেতিয়া স্থাপিত হৈছিল একত্ৰিছ আঞ্চলিক গ্ৰাম্য বেংক কেতিয়া স্থাপন হৈছিল এইবিলাক কুৱেশ্যন তোমালোকে শিকিব লাগিব ইয়াৰ উপৰিও যিয়ে যিমানখিনি শিকা সেইবিলাক শিকিব লাগিব আৰু কেইটামান কুৱেশ্যন আছে চাও ব'লা নাবাৰ্ড বেংক কেতিয়া স্থাপন হৈছিল নাবাৰ্ডৰ সম্পূৰ্ণ ৰূপটো লিখা ইটবিৰ সম্পূৰ্ণ ৰূপটো লিখা ছিডবিৰ সম্পূৰ্ণ ৰূপটো লিখা ছিডবিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত তেয়াল্লিছ নম্বৰ বিশ্বৰ আটাইতকৈ পুৰণি কেন্দ্ৰীয় বেংকটোৰ নাম কি সাতচল্লিছ নম্বৰ অসমৰ প্ৰথমটো বেংকৰ নাম কি আঠচল্লিছ নম্বৰ অসমৰ প্ৰথমটো বেংক কেতিয়া প্ৰতিষ্ঠা হৈছিল চৌৱন্ন নম্বৰ মুদ্ৰাৰ সংজ্ঞা দিয়া ষাঠি নম্বৰ ধনাদেশক নিকট মুদ্ৰা বোলাৰ কাৰণ কি এইকেইটা এক নম্বৰীয়া কুৱেশ্যন তোমালোকে চাব লাগিব তাৰপিছত চমু উত্তৰৰ প্ৰশ্ন আছে চোৱা অভাৱৰ পাৰস্পৰিক সংগতিহীনতা বুলিলে কি বুজা বিনিময় প্ৰতাৰ এটা অসুবিধা সেইটো ব্যাখ্যা কৰি তোমালোকে লিখিব লাগিব তাৰপিছত দিয়া হৈছে পাঁচ নম্বৰত মুদ্ৰাৰ তিনিটা কুফল উল্লেখ কৰা কুফল মানে মুদ্ৰাই সৃষ্টি কৰা অসুবিধা ছয় নম্বৰ মূল্যৰ মূল্যৰ ভাণ্ডাৰ বুলিলে কি বুজা সাত নম্বৰ মুদ্ৰাৰ কোনটো বৈশিষ্ট্য সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু কিয় আঠ নম্বৰ সহীমবিহিত আৰু অহীমবিহিত মুদ্ৰাৰ পাৰ্থক্য কি এঘাৰ নম্বৰ বেংক জমা কেইপ্ৰকাৰৰ আৰু কি কি বেংক জমা মানে বেংক আমানত কেইপ্ৰকাৰ আৰু কি চৈধ্য নম্বৰ মুদ্ৰাৰ তাৰল্য গুণ বুলিলে কি বুজা ঊনৈছ নম্বৰ ইটবিৰ ইট বি বেংকৰ দুটা কাৰ্য উল্লেখ কৰা বিছ নম্বৰ নাবাৰ্ডৰ দুটা কাৰ্য উল্লেখ কৰা একৈছ নম্বৰ চিটবিৰ দুটা কাৰ্য উল্লেখ কৰা বাইছ নম্বৰ সংগতিবিহীন অভাৱে বিনিময় প্ৰথাত কিদৰে সমস্যাৰ সৃষ্টি কৰে তাৰপিছত ৰচনাদর্মী কুৱেশ্যন কেইটামান আছে চোৱা এক নম্বৰ মুদ্ৰাৰ কাৰ্যৱলীসমূহ চমুকৈ আলোচনা কৰা চাৰি নম্বৰ বাণিজ্যিক বেংকৰ কাৰ্যৱলী আলোচনা কৰা পাঁচ নম্বৰ কেন্দ্ৰীয় বেংকৰ প্ৰধান কাৰ্যালয় আলোচনা কৰা এইটো কুৱেশ্যন সেইফালে তোমালোকক দি থৈ অহা হৈছে ছয় নম্বৰ মুদ্ৰাৰ ক্ৰম বিকাশৰ বিষয়ে চমুকৈ লিখা মুদ্ৰাৰ ক্ৰম বিকাশৰ যে পাঁচটা পৰ্যায় আছে এই পাঁচটা পৰ্যায় তোমালোকে ভালকৈ বহলাই শিকিবা এইটো এইবাৰৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট এটি কুৱেশ্যন সাত নম্বৰ ক'লা মুদ্ৰা কিদৰে সৃষ্টি হয় আঠ নম্বৰ ওয়না বেঙ্ক প্রতিষ্ঠান সমূহ বেঙ্কতক কিদরে পৃথক এই কেটা তোমালোকে তোমালে শিকিবাই ইয়ার উপরিভাবে কুয়েশন বেঙ্ক যা দিয়ে আছে মানে আকমালক কো ইয়ারপরা কোনো এটা প্রশ্নের উত্তর যদি তোমালে নোপা কমেন্ট করবা সেই প্রশ্নের উত্তর অনতিপলমে তোমালকে দিয়ে দিয়া হব গতি আশা রাখিস তোমালোক সকলে ভালকে পড়বা আর এইবার মেট্রিক ফাইনাল যুক্ত রিজাল্ট হব তোমাল যাতে বহুত ভাল হয় আৰু তোমার যাতে ভৱিষ্যত জীবনত বহু দূৰলৈ আগবাঢ়ি যাব তাৰে কামনা কৰিছোঁ ধন্যবাদ